আচ্ছা ইতিমধ্যে এঞ্জেলা আপুনি দর্শকলৈ সেই খবৰ দিছে যে এটা বিগ ব্ৰেকিং 𝐅𝐎𝐋𝐋𝐎𝐖 তালুকদাৰ যিজন 𝐅𝐎�𝐋𝐎𝐢 এক প্ৰকাৰ আৰক্ষীৰ মূৰৰ কামনি হৈ পৰিছিল বিগত প্ৰায় এমাহ দুমাহ ধৰি, কাৰণ বহুকেইটা ঘটনাৰ লগত 𝐅𝐎�𝐋𝐎𝐢 নাম সাঙুৰ খাইছিল আৰু বিশেষকৈ আৰক্ষীক প্ৰত্যাহ্বান জনাব পৰাকৈ ৰঞ্জিত বৰাৰ যিটো হত্যাকাণ্ড আছিল সেই হত্যাকাণ্ডৰ এগৰাকী মূল যিগৰাকী মাষ্টাৰ মাইণ্ড বা মূল অভিযুক্ত আছিল এগৰাকী 𝐅𝐎𝐋𝐋𝐎𝐢 আৰু বিশেষকৈ এই 𝐅𝐎�𝐋𝐎𝐢 যে এই ঘটনাৰ লগত জড়িত সেই কথাটোক সেই কথাৰ সন্ধান ওলাওঁতেই আৰক্ষীৰ যথেষ্ট সময় প্ৰয়োজন হৈছিল আৰু তাৰপিছত বহু কষ্টৰ অন্তত যিটো 𝐅𝐎𝋋𝐋𝐎𝐢 তেওঁলোকে ধৰিবলৈ সক্ষম হৈছিল, গ্ৰেপ্তাৰ কৰা হৈছিল। তেওঁৰ লগত যিটো বৃহৎ গেং আছিল সেই গেঙক গ্ৰেপ্তাৰ কৰিছিল। প্ৰায় ছজনীয়া এটা টীম আছিল আৰু যিটো টীমে যথেষ্ট এটা সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল, ডকাইতি কেছত বহু কেইটা কেছত তেওঁলোকৰ নাম সাঙুৰ খাইছিল আৰু তাৰপাছত 𝐅𝐎𝋋𝐋𝐴𝐢 লৈ আৰক্ষীয়ে যেতিয়া গ্ৰেপ্তাৰ কৰিলে তেওঁক তাৰপিছত বিভিন্ন ধৰণৰ তেওঁক জেৰা চলোৱা হ'ল, তাৰপিছত ৰঞ্জিত বৰাৰ হত্যাকাণ্ডৰ কথা উলিওৱা হ'ল আৰু তাৰপিছত তেওঁক মূল অভিযুক্ত হিচাপে চিনাক্ত কৰা হ'ল আৰু তাৰপিছতেই যেতিয়া সাতগাঁও আৰক্ষীৰ জিম্মালৈ নিয়া হ'ল, শেহতীয়াকৈ সাতগাঁও আৰক্ষীৰ জিম্মা যেতিয়া দিয়া হৈছিল তাৰ পূৰ্বে যেতিয়া চানমাৰী আৰক্ষীৰ জিম্মাত আছিল তেতিয়াও 𝐅𝐎𝋋𝐋𝐴𝐢 বাথৰুমত গৈ বাল্টিৰ পৰা ভঙা অংশৰে তেওঁ হাত কাটি চিকিৎসাধীন হৈ তাৰ পৰা পলায়নৰ চেষ্টাৰ এটা তেওঁ এটা এটা তেওঁ প্লেনিং কৰিছিল বা তেওঁ এটা সেইধৰণে চিন্তা কৰিছিল আৰু তাৰ সেই চিন্তা যিহেতু তেওঁৰ সফল নহ'ল, তাৰপিছত সাতগাঁও আৰক্ষীৰ জিম্মাত থকাৰ অৱস্থাতেই তেওঁ পৰহি তেওঁক যিহেতু নিশাত যিটো ৰঞ্জিত বৰা হত্যাকাণ্ডত সংঘটিত হোৱাৰ সময়ত ব্যৱহাৰ কৰা যিটো 9mm পিষ্টল আছিল সেই পিষ্টলটো তেওঁৰ সতীৰ্থ দাস নামৰ দাস উপাধিৰ এগৰাকী লোকৰ ঘৰত ৰখা বুলি তেওঁ এটা ইনপুট দিছিল আৰক্ষীক আৰু আৰক্ষীয়ে নিশা মাজনিশা তেওঁক লৈ বতাহ গুলি পাহাৰত যেতিয়া অভিযান চলাইছিল তেতিয়া 𝐅𝐎𝋋𝐋𝐴𝐢 তাত 𝐅𝐎𝋋𝐋𝐴𝐢 তাৰ পৰা আৰক্ষীৰ বিহুৰ পৰা তেওঁ পলায়ন কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতেই কালিৰ দিনটোত এই গোটেই ঘটনাটোৱে এক প্ৰকাৰ সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছিল যে 𝐅𝐎𝋋𝐋𝐴𝐢 সাতগাঁও আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিলে। আটাইতকৈ ডাঙৰ খবৰ আছিল আৰু আৰক্ষীৰ কাৰণে এটা লজ্জাজনক খবৰ আছিল আৰু তাৰপিছতেই আৰক্ষী যথেষ্ট তৎপৰ হৈছিল আৰু তৎপৰ হোৱাৰ পাছতেই পুৱতি নিশা 𝐅𝐎𝋋𝐋𝐴𝐢 এনকাউণ্টাৰ কৰা হ'ব, তেওঁক গুলিওৱা হয় আৰু ইতিমধ্যে যিটো খবৰ আহিছে দুটাকৈ গুলি তেখেতৰ বুকুত লাগিছে। ৰাতিপুৱাৰ ভাগত যিটো ঘটনা এটা অনুমান কৰা হৈছে যে 5 বজাৰ আশে পাশে এই ঘটনা সংঘটিত হৈছে, সোণাপুৰৰ দিশে তেখেতক এনকাউণ্টাৰ কৰাৰ কিছু তথ্য আহিছে আৰু তাৰ সমান্তৰালকৈ তেওঁক লৈ গোটেই নিশা আৰক্ষীয়ে বিচাৰি 𝐅𝐎𝋋𝐋𝐴𝐢 বিচাৰি অভিযান চলাইছিল আৰু তাৰপিছত পুৱতি নিশা তেখেতক এনকাউণ্টাৰ কৰাৰ এই মুহূৰ্তত খবৰ আহিছে আৰু তাৰপিছতেই জি এম চি এইচত 5:46 তেখেতক ভৰ্তি কৰোৱা হয় আৰু তাৰপিছত 5:55 চিকিৎসকে মৃত বুলি ঘোষণা কৰে আৰু এই মুহূৰ্তত মই যোৰা চৈয়া হৈছে জি এম চি এইচৰ মৰ্গ আৰু এই মৰ্গতে এই মুহূৰ্তত 𝐅𝐎𝋋𝐋𝐴𝐢ৰ যিটো মৃতদেহ সেই মৃতদেহ ৰখা হৈছে। কিছু সময়ৰ পিছত জি এম চি এইচ কৰ্তৃপক্ষৰ ফালৰ পৰা হয়তো আনুষ্ঠানিক মন্তব্য প্ৰকাশ কৰিব, কিন্তু ইতিমধ্যে এক বিবৃতিযোগে জি এম চি এইচৰ ফালৰ পৰা জনোৱা হৈছে যে ইতিমধ্যেই তেখেতৰ মৃত্যু হৈছে আৰু দুটাকৈ গুলি লাগিছে তেখেতৰ বুকুত, ইতিমধ্যে এই গোটেই বিবৃতিটোত উল্লেখ কৰা হৈছে এই গোটেই কথাখিনি। আৰু বিশেষকৈ এক প্ৰকাৰ ক'ব লাগিব যে 𝐅𝐎𝋋𝐋𝐴𝐢 যিগৰাকী বহুকেইটা ডকাইতি ঘটনাৰ মাষ্টাৰ মাইণ্ড বুলি ইতিমধ্যে চিনাক্ত হৈছিল, আৰক্ষীৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান তেওঁ থিয় কৰাইছিল আৰক্ষীৰ সন্মুখত আৰু তাৰ সমান্তৰালকৈ এক প্ৰকাৰ 𝐅𝐎𝋋𝐋𝐴𝐢 ইমানেই স্মাৰ্ট এটা কুখ্যাত অপৰাধী বা ইমানেই স্মাৰ্ট তেখেতৰ গোটেই পৰিকল্পনা য'ত আৰক্ষীয়ে বাৰে বাৰে বিফল হৈছিল আৰু তাৰপাছত এই মুহূৰ্তত আৰক্ষীয়ে সফল হ'ল যে আৰক্ষীয়ে তেওঁক কৰায়ত্ব কৰি আৰক্ষীৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাৰ মাজলৈ লৈ অনা হ'ল আৰু যিটো জি এম চি এইচৰ পৰা বাৰ্তা প্ৰেৰণ কৰা হৈছে যে 5:46 তেখেতক ভৰ্তি কৰা হৈছিল আৰু তাৰপিছত তেওঁক 5:55 তেওঁক মৃত বুলি ঘোষণা কৰা হৈছে আৰু আৰক্ষীৰ ফালৰ পৰাও হয়তো হয় আপুনি ঋষি পৰিয়ালৰ ৰঞ্জিত বৰাৰ যি হত্যাকাণ্ড যিহেতু সংঘটিত হৈছিল, আমি সেই সময়ত আচলতে ৰাজ্য কঁপাই যোৱা যি হত্যাকাণ্ড আমি সেই সময়ত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, ৰঞ্জিত বৰাৰ পৰা 2,45,000 টকা কাঢ়ি লৈ গৈছিল পূৰবী ডেইৰীৰ যিগৰাকী বিচাৰক আছিল ৰঞ্জিত দাস, তেওঁৰ হত্যাকাণ্ডটো সংঘটিত কৰিছিল আৰু নৃশংসভাৱে হত্যা কৰিছিল এইগৰাকী মূল মাষ্টাৰ মাইণ্ড এইগৰাকী 𝐅𝐎𝋋𝐋𝐴𝐢। এই গোটেই ঘটনাটো যেতিয়াই সংঘটিত হ'ল তাৰ পাছৰ পৰাই অভিযোগ বাৰে বাৰে উত্থাপন হৈ আহিছে, এগৰাকী অভিযুক্তৰ বিৰুদ্ধে 𝐅𝐎𝋋𝐋𝐴𝢢 কঠোৰতকৈ কঠোৰ শাস্তি দিয়াৰ দাবী উত্থাপন কৰিছিল ৰঞ্জিত বৰাৰ ৰঞ্জিত দাসৰ পৰিয়ালটোৱে আৰু তাৰপাছত এই মুহূৰ্তত যেতিয়াই নিশাৰ ভাগত এনকাউণ্টাৰ সংঘটিত হ'ল তেওঁলোকৰ পৰিয়ালে কিবা মন্তব্য প্ৰকাশ কৰিছে নেকি? স্বাভাৱিকতে স্বস্তিৰ নিশ্বাস পেলাব।
চাওক এই মুহূৰ্তলৈকে যিহেতু কিছুসময়ৰ পূৰ্বেহে খবৰটো প্ৰকাশ হৈছে বা আমিও প্ৰকাশ কৰিছোঁ, গতিকে এই মুহূৰ্তলৈকে তেওঁলোকৰ পৰা কোনো ধৰণৰ মন্তব্য আমি গ্ৰহণ কৰিব পৰা নাই। হয়তো নিশ্চয় তেখেতসকলে এয়া স্বাভাৱিক কথা যে তেওঁলোকে স্বস্তি নিশ্বাস এইকাৰণেই পেলাব কাৰণ এগৰাকী লোকক তেওঁৰ কাৰো লগত কোনো ধৰণৰ শত্ৰুতা নাছিল বুলি তেতিয়াৰ পৰাই পৰিয়ালৰ লোকে কৈ আহিছিল। আৰু দিন দুপৰতে যেতিয়া এই ধৰণৰ মহানগৰীৰ মাজভাগত যেতিয়া গুলিয়াই থৈ যোৱা হ'ল আৰু তাৰ পিছতেই এই গোটেই ঘটনাটোক লৈ আৰক্ষীৰ সন্মুখত এটা বৃহৎ প্ৰত্যাহ্বান থিয় হৈছিল কাৰণ আৰক্ষীয়ে বহু বিচাৰ খোচাৰ কৰিও বা বহু অভিযান চলায়ো এই যিগৰাকী মূল দোষী সেই দোষীক গ্ৰেপ্তাৰ কৰিব পৰা নাছিল। প্ৰথম অৱস্থাত দুগৰাকীকৈ লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কিন্তু পৰৱৰ্তী সময়ত সেয়া পিছত প্ৰমাণিত হয় যে সেই দুজন লোক ৰঞ্জিত বৰা হত্যাকাণ্ডৰ লগত জড়িত নাছিল। কিন্তু তাৰ পাছত SIT গঠন কৰা হৈছিল, আৰক্ষীৰ ফালৰ পৰা এখন উচ্চ পৰ্যায়ৰ তদন্ত কমিটি গঠন কৰা হৈছিল যিয়ে ৰঞ্জিত বৰাৰ হত্যাকাণ্ডটোক স্পেচিয়েলি বা বিশেষভাৱে তেওঁলোকে নিৰীক্ষণ কৰিছিল আৰু অভিযান চলাই তাত তদন্ত আগবঢ়াইছিল। গতিকে তাৰ পিছতহে বহু দিন পিছত শ্বাহ আলম জালত পৰিছিল আৰু শ্বাহ আলমকে সেই মূল অভিযুক্ত বুলি আৰক্ষীয়ে যিহেতু প্ৰকাশ কৰিছিল যে তেওঁ এই মূল মাষ্টাৰ মাইণ্ড আছিল গোটেই হত্যাকাণ্ডৰ। আৰু আটাইতকৈ ডাঙৰ কথাটো যে শ্বাহ আলমৰ নাছিল কি, শ্বাহ আলমৰ বিদ্যালয়ৰ পৰা আৰম্ভ কৰি তেওঁৰ এটা গেং আছিল যিটো গেঙৰ জৰিয়তে তেওঁ বিভিন্ন ঠাইত তেওঁ ডকাইতিৰ ঘটনা সংঘটিত কৰে। তেওঁৰ লগত ছজনীয়া এটা টীম মেম্বাৰ আছিল আৰু সেই টীম মেম্বাৰক লৈ তেওঁ বিভিন্নজনক তেওঁ টাৰ্গেট কৰে আৰু টাৰ্গেট কৰি তাৰ পৰা তেওঁ বিভিন্ন ধৰণে ধন ডকাইতি কৰে। গতিকে এই ধৰণৰ এগৰাকী কুখ্যাত অপৰাধী, যি কুখ্যাত অপৰাধীয়ে আৰক্ষীক বহু সময়ত চকুত ধূলি দিবলৈ সক্ষম হৈছিল, আৰক্ষীক বহু সময়ত চেলেঞ্জ দিবলৈ সক্ষম হৈছিল আৰু সেইগৰাকী আৰক্ষীয়ে যিখন থানা বিতৰ্কত থাকে বাৰে বাৰে, সাতগাঁও আৰক্ষী থানা, সেই সাতগাঁও আৰক্ষী থানাৰ জিম্মালৈ যেতিয়া এইগৰাকী শ্বাহ আলম গুচি গ'ল তাৰপিছতেই এই ধৰণৰ ঘটনা এটা সংঘটিত হ'বলৈ পালে, যিটো অত্যন্ত লজ্জাজনক আছিল আৰক্ষীৰ কাৰণে, মহানগৰ আৰক্ষীৰ কাৰণে। আৰু তাৰপিছতেই যোৱাকালিৰ দিনটোত আমি দেখিছিলোঁ যে মহানগৰ আৰক্ষী আয়ুক্তগৰাকীয়ে যিগৰাকী সাতগাঁও থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল, OC আছিল, তেখেতক চৌকছ পৰ্যন্ত জাৰি কৰিছিল যে কিদৰে আৰক্ষীৰ বেষ্টনীৰ পৰা, কিদৰে আৰক্ষীৰ বেহুৰ পৰা এগৰাকী এই ধৰণৰ কুখ্যাত অপৰাধী, যাক বিচাৰিবৰ কাৰণে আৰক্ষীৰ যথেষ্ট সময় লাগিছিল, যাক ধৰিবলৈ আৰক্ষীৰ বহু সময় লাগিছিল, বহু প্ৰত্যাহ্বান নেওচি আৰক্ষীয়ে সেই শ্বাহ আলমক ধৰিছিল, কিদৰে পলাবলৈ সক্ষম হ'ল, এই ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছিল OC-ক বা ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক সেই প্ৰশ্ন কৰা হৈছিল, চৌকছ জাৰি কৰা হৈছিল। আৰু তাৰপিছতেই যথেষ্ট আমি তৎপৰতা দেখিছিলোঁ কালি নিশা সাতগাঁও থানাত, সাতগাঁও আৰক্ষীৰ বাবে যথেষ্ট তৎপৰতা আছিল কাৰণ যথেষ্ট তেওঁলোকৰ ওপৰত হেঁচা আছিল যে এগৰাকী কুখ্যাত যেতিয়া অপৰাধী শ্বাহ আলম তালুকদাৰৰ নিচিনা এগৰাকী কুখ্যাত অপৰাধী যেতিয়া আৰক্ষীৰ বেহুৰ পৰা পলায়ন কৰিবলৈ সক্ষম হ'ব তাতকৈ আৰু লজ্জাজনক কথা নিশ্চয় নাথাকিব। গতিকে সাতগাঁও আৰক্ষীয়ে গোটেই নিশা কালি অভিযান চলাইছিল, যি খবৰ আমাৰ হাতত আছে তেওঁলোকে বতাহ গুলি পাহাৰত বহু সময় ধৰি অভিযান চলাইছিল। তাৰ সমান্তৰালকৈ আমচিং অভয়াৰণ্যৰ এই বনাঞ্চলৰ যিখিনি ঠাই আছে, কিছুমান ঠাই তাত তেওঁলোকে কিছু পইণ্ট তেওঁলোকে পাইছিল চোৰচৰ খবৰ অনুসৰি, সেই বনাঞ্চলত তেওঁলোকে সম্ভেদ বিচাৰিছিল আৰু তাৰ সমান্তৰালকৈ তেওঁলোকে সোণাপুৰৰ দিশেও কিছু অভিযান চলাইছিল আৰু অৱশেষত তেওঁলোকে সোণাপুৰতেই ৰাতিপুৱা ঠিক 5 বজাৰ আশে পাশে, পুৱতি নিশা 5 বজাৰ আশে পাশে তেওঁলোকে এনকাউণ্টাৰৰ যিটো কথা এই মুহূৰ্তত প্ৰকাশ পাইছে সেই এনকাউণ্টাৰ সংঘটিত হয় আৰু তাৰপিছতে শ্বাহ আলম আহি GMCH স্পাইৰ মৃত বুলি ঘোষণা কৰা হয়। আৰু এতিয়ালৈকে আমি শ্বাহ আলমৰ পৰিয়ালৰ লোক বা আৰক্ষীৰ ফালৰ পৰা এই মুহূৰ্তলৈকে কোনো ভাষ্য পোৱা নাই, যিহেতু গোটেই নিশা অভিযানটো চলিছিল, হয়তো কিছুসময়ৰ পিছত আৰক্ষীয়ে এই কথা আনুষ্ঠানিকভাৱে জনাব। কিন্তু এটা কথা যে বহুকেইটা ডকাইতি ঘটনাৰ লগত জড়িত অসমৰ ইতিহাসৰ এগৰাকী কুখ্যাত অপৰাধী এই ধৰণৰ ৰঞ্জিত বৰাৰ পৰা আৰম্ভ কৰি তেওঁৰ বহুকেইটা কেছ ইতিমধ্যে আছে, ৰঞ্জিত বৰাই হওক বা বিভিন্ন ধৰণৰ ডকাইতিৰ ঘটনাৰ লগতে হওক তেওঁৰ নাম সংঘৰ্ষ আছে। আৰু বিশেষকৈ এখন বিদ্যালয় এক্সেল স্কুল বুলি এখন বিদ্যালয় তেখেতে নিজেই চলাইছিল, তেখেত সেই স্কুলৰ MD আছিলে বা স্বত্বাধিকাৰী আছিলে। গতিকে সেই শ্বাহ আলমৰ বিভিন্ন ধৰণৰ বেগভূষা, বিভিন্ন ধৰণৰ ৰূপ আমি সময়ে সময়ে দেখিবলৈ পাইছিলোঁ। কেতিয়াবা যদি তেখেতে এগৰাকী স্কুলৰ পৰিচালকৰ ৰূপত আমাক দেখা দিছিল, কেতিয়াবা এগৰাকী ডকাইতৰ ৰূপত। গতিকে আৰক্ষীৰ কাৰণে নিশ্চয়কৈ যথেষ্ট প্ৰত্যাহ্বান আছিল শ্বাহ আলমক লৈ। আৰু সেই প্ৰত্যাহ্বানৰ পাছতো যিটো আৰক্ষীক আকৌ এবাৰ চকুত ধূলি দি শ্বাহ আলমে পলাবলৈ চেষ্টা কৰিছিল, তাৰপিছতেই আৰক্ষীৰ এই এনকাউণ্টাৰৰ ঘটনা বা আৰক্ষীয়ে কালি নিশা যিটো আৰক্ষীৰ দ্বাৰা সংঘটিত হ'ল এয়া ইতিমধ্যে স্পষ্ট হৈছে আৰু শ্বাহ আলমক মৃত বুলি ঘোষণা কৰা হৈছে। এঞ্জেলা, হয় হয় ঋষি, কেৱল মাত্ৰ শ্বাহ আলমে নহয়, এই ৰঞ্জিত বৰা হত্যাকাণ্ডৰ সৈতে শ্বাহ আলমৰ সৈতে আৰু 5 গৰাকী, সৰ্বমুঠ গেং অফ 6 বুলি কোৱা হৈছে, সৰ্বমুঠ তেওঁলোক 6 গৰাকী আছিল। মই নাম ল'ব বিচাৰিম, সেইসকল আছিল শ্বাহ আলমৰ সৈতে সুজল আলী, জয়দেৱ মহন্ত আৰু লগতে জিতুমণি বৰ্বন, হৰেণ পাটগিৰি, এইসকল আছিল। গতিকে এই আটাইকেইগৰাকী অভিযুক্তক এই সময়ত বৰ্তমান ক'ত ৰখা হৈছে? আৰক্ষীয়ে সেই সন্দৰ্ভত কিবা মন্তব্য প্ৰকাশ কৰিছে নেকি? তেওঁলোকৰ জেৰা, তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়া কেনেধৰণে আৰম্ভ হৈছে?
হয় চাওক, যেতিয়াই এই গোটেই ঘটনাটো আৰক্ষীৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান হিচাপে থিয় দিছিল যে ৰঞ্জিত বৰাৰ হত্যাকাণ্ড, আৰু ৰঞ্জিত বৰাৰ হত্যাকাণ্ডক লৈ আৰক্ষী বহুবাৰ প্ৰশ্নৰ সন্মুখীন হৈছিল, বাৰে বাৰে আৰক্ষী প্ৰশ্নৰ সন্মুখীন হৈছিল। কাৰণ সাধাৰণতে আমি দেখোঁ যে কিছুমান ঘটনা সংঘটিত হ'লে আৰক্ষীয়ে কিছু সময়ৰ ভিতৰতে সেই গোটেই ঘটনাৰ অপৰাধী কৰায়ত্ব কৰে বা তেওঁলোকে নিজেই প্ৰেছ বিবৃতিযোগে জনায়। কিন্তু প্ৰায় দুমাহ অতিক্ৰম হোৱাৰ পিছতো কিন্তু শ্বাহ আলমৰ যিগৰাকী ক্ষমা কৰিব ৰঞ্জিত দাসৰ যি হত্যাকাণ্ড, সেই হত্যাকাণ্ডৰ তেখেতে কোনো অপৰাধীক আৰক্ষীয়ে কিন্তু সন্মুখলৈ আনিবলৈ সক্ষম হোৱা নাছিল, প্ৰকৃত অপৰাধী। আৰু তাৰপিছত বহু সময়ৰ পিছত যেতিয়া আৰক্ষীয়ে ধৰিলে, আৰু এই গোটেই গেং অফ ছিক্স যিকেইজনৰ নাম আপুনি ইতিমধ্যে লৈছে, তাত আৰু কেইজনমান আছে, আৰু এই গেং অফ ছিক্সক ইতিমধ্যেই তেওঁলোকে যিটো জিম্মাত ৰাখিছিল, আৰক্ষীৰ জিম্মাত ৰাখিছিল, তাৰপিছত তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত আছিল। কিন্তু তেওঁলোকৰ যিগৰাকী মূল মাষ্টাৰ মাইণ্ড শ্বাহ আলম তালুকদাৰ, সেইগৰাকী মাষ্টাৰ মাইণ্ডৰ ওপৰতেই আৰক্ষীৰ চকু আছিল। সেই মাষ্টাৰ মাইণ্ড বা মূল অভিযুক্ত বুলি যাক কোৱা হৈছিল, আৰু সেই মূল অভিযুক্তই এই গোটেই যেনেকৈ তেওঁ টীমটো পৰিচালনা কৰে বা এই যিটো গেং অফ ছিক্স বুলি কোৱা হৈছে, এই গেং অফ ছিক্সক যিধৰণে পৰিচালনা কৰে আৰু তাক লৈ আৰক্ষী কিন্তু যথেষ্ট হস্তম আছিল, যে এটা বহু এটা স্মাৰ্ট লেভেলত তেখেতে যি ডকাইতিয়ে হওক বা যি অপৰাধ সংঘটিত কৰে, এটা স্মাৰ্ট অপৰাধী। আৰু সেই স্মাৰ্ট অপৰাধী হোৱাৰ কাৰণে তেওঁ স্মাৰ্ট আৰক্ষীক বাৰে বাৰে ধূলি দিবলৈ সক্ষম হৈছিল। গতিকে আৰক্ষীৰ কাৰণে, স্মাৰ্ট আৰক্ষী বুলি যাক কোৱা হয় মহানগৰ আৰক্ষীক, এই স্মাৰ্ট আৰক্ষীৰ কাৰণে যথেষ্ট প্ৰত্যাহ্বান আছিল যে এগৰাকী স্মাৰ্ট অপৰাধীক তেওঁলোকে কি ধৰণে কৰায়ত্ব কৰি উপযুক্ত শাস্তি দিব পাৰিব। আৰু তাৰপিছত বাৰে বাৰে তেওঁলোকৰ সন্মুখত প্ৰত্যাহ্বান থিয় কৰাইছিল এগৰাকী শ্বাহ আলমে, আৰু সমান্তৰালকৈ তেওঁলোকৰ যিসমূহ লগত টীম মেম্বাৰ আছিল, সেই টীম মেম্বাৰৰ আটাইকেইজন বা শ্বাহ আলমক বাদ দি গোটেই পাঁচজন, এই পাঁচজনকেই নিয়ন্ত্ৰণ কৰিছিল শ্বাহ আলম তালুকদাৰে, কাৰণ তেওঁ আছিলে সেই গোটেই গেংটোৰ এগৰাকী লিডাৰ। গতিকে শ্বাহ আলমেই যিহেতু গোটেই টীমটো পৰিচালনা কৰিছিল, গতিকে মুখ্য যিটো মূল অভিযুক্ত বা যিটো মূল দৃষ্টি নিবদ্ধ আছিল শ্বাহ আলমৰ ওপৰতেই। আৰু বাৰে বাৰে শ্বাহ আলমে এইধৰণে পলায়নৰ চেষ্টা কৰিছিল, দিছপুৰ আৰক্ষী থানাত তেওঁক ৰখা হৈছিল, বাল্টি ভাঙি তেখেতে হাত নিজৰ কাটি চিকিৎসালয়ত ভৰ্তি হৈছিল। সেয়া আচলতে এটা পৰিকল্পনা বুলি ক'ব লাগিব, আত্মসন্মৰণৰ চেষ্টা কৰিছিল। কিন্তু শ্বাহ আলমৰ সেই ঘটনাটোৰ পাছত আৰক্ষীয়ে মন্তব্য প্ৰকাশ কৰিছিল সাংবাদিকৰ সন্মুখত যে পলাবলৈ সেয়া আচলতে এক পৰিকল্পনাহে ৰচিছিল। আমি ঋষি আপোনাৰ কাষলৈ আহিম। এইবাৰ আমি আমাৰ সতীৰ্থ সাংবাদিক বিজয়ৰ কাষলৈ আহিব বিচাৰিছোঁ। বিজয়, শ্বাহ আলম বিভিন্ন হত্যাকাণ্ডৰ সৈতে জড়িত, বহুকেইটা ডকাইতি কাণ্ডৰ সৈতে জড়িত, সেয়া আমি সকলো জ্ঞাত। সেয়া আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াৰ অন্তত গ্ৰেপ্তাৰ কৰিছিল, আৰু অৱশেষত নিশাৰ ভাগত এনকাউণ্টাৰ, নিহত হ'ল শ্বাহ আলম। এই শ্বাহ আলম এক্সেল একাডেমীৰ স্বত্বাধিকাৰী আছিল, এক্সেল একাডেমীৰ এগৰাকী স্বত্বাধিকাৰী হৈ আছিল। এটা তেওঁ হত্যাকাণ্ডও সমানে কৰি গৈছিল, আৰু সমানে কিন্তু এক্সেল একাডেমীখন তেওঁ চলাই গৈছিল। এই সন্দৰ্ভত আমি আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ, সবিশেষ জানিব বিচাৰিছোঁ, কেনেকৈ, ক'ত, কেনেধৰণে আৰম্ভ হৈছিল এই প্ৰক্ৰিয়াটো, আৰু কেৱল মানুহৰ সন্মুখত আচলতে ভাল হৈ থাকিবৰ বাবে, এখন মুখা পিন্ধিবৰ বাবে এয়া কাম কৰিছিল নেকি, সেই এক্সেল একাডেমীখনক তেওঁ আচলতে তেওঁৰ নিজৰ এখন ভাল মুখা হিচাপে ব্যৱহাৰ কৰিছিল নেকি, আমি আপোনাৰ কাষলৈ আহিছোঁ। বিজয়, আজ চাওক এঞ্জেলা, প্ৰথমতে মই যদি একেবাৰে চমুকৈ ক'ব লাগে তেতিয়াহ'লে মই ক'ম এয়া হৈছে কৰ্মফল। কাৰণ বিভিন্ন সময়ত শ্বাহ আলমে নিজে এখন মুখা এখন পৰিধান কৰি শ্বাহ আলমে বিভিন্ন এনেধৰণে কুকৃতি কৰি গৈছিল। আৰু এই যিখন এক্সেল একাডেমীৰ কথা আপুনি কৈছে, 24 আগষ্ট তাৰিখে আমি ND24 কেৱলমাত্ৰ ND24 সেই বাতৰি আমি পৰিৱেশন কৰিছিলোঁ, কেনেধৰণে মানসিক হাৰাশাস্তি এহাল বৃদ্ধ দম্পতীক মানসিক হাৰাশাস্তি প্ৰদান কৰিছিলে এই যিগৰাকী মৃত শ্বাহ আলম, দুৰ্ধৰ্ষ ডকাইত, বিভিন্ন ডকাইতি হত্যাৰ সৈতে জড়িত ৰঞ্জিত বৰাৰ হত্যাকাৰী ইতিমধ্যে অভিযুক্ত হৈছিল। গতিকে এইগৰাকী ব্যক্তি আচলতে মূৰৰ কামোৰণি আছিল, আৰক্ষীৰ বাবেও মূৰৰ কামোৰণি হৈ পৰিছিল বিগত দিনকেইটিত বিশেষকৈ। কাৰণ বিগত দিনকেইটিত যেতিয়াই শ্বাহ আলমক বিভিন্ন স্থানলৈ লৈ যোৱা হৈছিল, শ্বাহ আলমে নিজে দিছপুৰ আৰক্ষী থানাতে আচলতে আত্মহননৰ দৰে এটা চেষ্টাও এটা চলাইছিল। গতিকে এইগৰাকী শ্বাহ আলমৰ বহু কুকৃতি আছিল। পূৰ্বতে যেতিয়া আমি 24 আগষ্ট তাৰিখে যেতিয়া আমি এই বাতৰি পৰিৱেশন কৰিছিলোঁ এক্সেল একাডেমীখনৰ কেনেধৰণে সেই বৃদ্ধ দম্পতীক আচলতে মানসিক হাৰাশাস্তি চলাই কোৱা হৈছিল, তেতিয়া যদি হাতগাঁও আৰক্ষীয়ে যদি সেই সময়তে যদি ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন, আজি হয়তো ৰঞ্জিত বৰা হয়তো আজি জীয়াই থাকিলেহেঁতেন আমাৰ অনুমান হয়। কাৰণ আমি বিভিন্ন ধৰণে তেওঁৰ কি কি কুকৃতি কৰিছিল, পূৰ্বতে কেনেধৰণে ডকাইতি কাণ্ডৰ সৈতে জড়িত আছিল, সেই বাতৰিসমূহ আমি কিন্তু সম্প্ৰচাৰ কৰিছিলোঁ। কিন্তু সেইধৰণে যিগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল হাতগাঁও থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে সেই সময়ত কোনো ধৰণৰ আচলতে বিহিত ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ বাবে শ্বাহ আলমে এখন পবিত্ৰ এখন শিক্ষানুষ্ঠান এখনৰ স্বত্বাধিকাৰী হৈ পেলাই এই ধৰণৰ কুকৃতি কৰি এক্সেল একাডেমীৰ পৰাই হত্যাৰ দৰে এটা ব্লু প্ৰিণ্ট এটা ৰচনা কৰাৰ আচলতে অভিসন্ধি ৰচনা কৰিছিল। গতিকে সেই সময়তে যদি শ্বাহ আলমৰ কুকৃতিসমূহ আৰক্ষীয়ে বুজি উঠিলেহেঁতেন, আৰক্ষীয়ে ব্লু প্ৰিণ্টসমূহ যদি বুজি উঠিলেহেঁতেন, হয়তো আজি ৰঞ্জিত বৰা আজি হত্যাকাণ্ড নহ'লহেঁতেন, বা ৰঞ্জিত বৰা আজি হয়তো ৰঞ্জিত বৰাৰ পৰিয়ালে যেনেধৰণে আজি শোকাৰ্ত হৈ আছে সেই কথাখিনি নাহিলহেঁতেন। আজি ৰাতিপুৱাৰ ভাগত যেতিয়া খবৰটো হৈছে আজি কাৰোবাৰ ঘৰত আজি সুখৰ বন্যা বৈছে,
আজি রঞ্জিত বৰাৰ ঘৰখন আজি ফুকৰ বন্যা পাইছে তেওঁলোকে স্বাভাৱিক কৰে তেওঁলোকে কিছু তেওঁলোকে তেওঁলোকে আশ্বস্তি তেওঁলোকে লাভ কৰিছে কিছু তেওঁলোকে সন্তোষৰ হাঁহি তেওঁলোকৰ আহিছে আজি হয়তো শ্বাহ আলমৰ ঘৰখনত কিছু তেওঁলোকৰ দুখৰ বন্যা বৈছে ইয়াৰ স্বাভাৱিক কথা গতিকে এই ধৰণৰ কথা বাৰ্তা হ'ব কিন্তু বিজয় সমন্ত্ৰলকৈ এই এক্সেল একাডেমিখনৰ বহু শিক্ষাৰ্থী জড়িত হৈ আছে গতিকে অভিভাৱকসকল স্বাভাৱিকতে চিন্তিত হৈ পৰিছে এক্সেল একাডেমিখনত যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ শিক্ষাগত দিশটোৰ ক্ষেত্ৰত কাৰণ এইকেইটা দিন স্বত্বাধিকাৰী হিচাপে যিহেতু শ্বাহ আলম আছিল এই যিটো ঘটনা সংঘটিত হ'ল তাৰ পাছত শিক্ষানুষ্ঠানখনত কেনে প্ৰভাৱ পৰিব সেয়া আপুনি মই আচলতে অনুমান কৰিব পাৰিছোঁ সেয়া কেনেধৰণৰ হ'ব চাওক এঞ্জেলা আমি এক্সেল একাডেমিৰ কথা আমি প্ৰথম দিনটোৰ পৰাই আমি দৰ্শকসকলক আমি জ্ঞাত কৰিবলৈ চেষ্টা কৰিছোঁ তেওঁলোকৰ যিসমূহ অভিভাৱক আছে বা ছাত্ৰ ছাত্ৰী যিসকল আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ যাতে শৈক্ষিক ভৱিষ্যতটো যাতে বিনষ্ট নহয় তাৰ বাবে আমি বহুবাৰ বাতৰি পৰিৱেশন কৰিছোঁ ইতিমধ্যে তাৰ পৰা যিসকল শিক্ষাৰ্থী আছে সেই শিক্ষাৰ্থীসকলক অন্য শিক্ষানুষ্ঠানত তেওঁলোকে নামভৰ্তি কৰিছে দুই এগৰাকী ছাত্ৰ ছাত্ৰী এতিয়াও আছে যি তেওঁলোকে নামভৰ্তি কৰিব পৰা তেওঁলোকৰ অৱস্থা এতিয়াও হোৱা নাই তেওঁলোকৰ কিছু খাম খেয়ালি হৈছে কাৰণ তাৰ কাৰণে যিসমূহ যাৱতীয় নথিপত্ৰ লাগে সেই নথিপত্ৰসমূহ তেওঁলোকে এতিয়াও তাত তেওঁলোকে লাভ কৰা এতিয়াও তাত যদি এক্সেল একাডেমিত গ'লেই হয়তো সেই কথাখিনি গম পোৱা যাব কাৰণ এক্সেল একাডেমি এতিয়াও বন্ধ হৈ আছে তাত যিসমূহ শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি দি থকা হৈছিল সেই শিক্ষক শিক্ষয়িত্ৰীসমূহ এতিয়া তেওঁলোকে তাত অহা তেওঁলোকে বন্ধ কৰিছে কাৰণ এটা প্ৰকাণ্ড তলা এতিয়া এখন শিক্ষানুষ্ঠান হঠাৎ যেতিয়া এনেকুৱা ধৰণৰ এটা প্ৰকাণ্ড তলা হয় স্বাভাৱিকতে তাৰ যিসমূহ ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসমূহ বিপদত পৰিছে অভিভাৱকসকল চিন্তিত হৈ পৰিছে কি হ'ব ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱন কাৰণ এটা শৈক্ষিক বৰ্ষ বিনষ্ট কৰিছে এইগৰাকী শ্বাহ আলম এই শ্বাহ আলমে ছাত্ৰ ছাত্ৰীৰ সৈতেও শৈক্ষিক জীৱনৰ সৈতেও হেতালি খেলিছিল গতিকে এই শ্বাহ আলমৰ কুকৃতি তেখেতৰ কৰ্মৰ ফল সেই ফলখিনি লাভ কৰিছে কাৰণ কথাতেই আছে বোলে এশ গৰু মাৰিলে বাঘৰ মৰণ গতিকে এই ধৰণৰ কাৰ্য কিমান দিন কৰিব কিমান দিন আচলতে এনেকৈ ধৰণৰ এখন মুখা পৰিধান কৰি শ্বাহ আলমৰ দৰে ব্যক্তিসকলে আমাৰ সমাজ জীৱনত ঘূৰি পৰোঁ সেই কথাসমূহ অসম আৰক্ষীয়ে আচলতে তেওঁলোকে কালি যেতিয়া আমি পৰিৱেশন কৰিবলৈ গৈছিলোঁ তেতিয়াই এটা আচলতে চৰ্চা হৈছিলে কিবা নিশাৰ ভাগলৈ আচলতে এনেকুৱা ধৰণৰ খবৰ আহিব পাৰে নেকি গতিকে এই মুহূৰ্তত এটা কথাই ক'ব পাৰি যে সেই এক্সেল একাডেমিৰ যিগৰাকী স্বত্বাধিকাৰী আছিলে ভাৰত দাস আৰু বিউটি দাস তেওঁলোকেও চিন্তিত হৈ পৰিছিলে কালি দিনো তেওঁলোকে আমাক ফোনযোগে কৈছিলে তেওঁলোকে চিপিৰ পৰা তেওঁলোকে ছিকিউৰিটি বিচাৰিছিলে তেওঁলোকে নিৰাপত্তাহীনতাত ভুগিছিলে কিন্তু আজি তেওঁলোকে যেতিয়া এই খবৰটো পাইছে তেওঁলোকেও কিছু এই মুহূৰ্তত তেওঁলোকে কিছু স্বস্তিৰ নিশ্বাস লৈছে হয় বিজয় আমি আপোনাক ধন্যবাদ জনাইছোঁ আমি আপোনাৰ সৈতে পুনৰ কথা পাতিম এবাৰ আমি পুনৰ ঋষিৰ কাষলৈ আহিব বিচাৰিছোঁ ঋষি এই মুহূৰ্তত আমি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ হৰিষি যদি আপুনি আমাক শুনি আছে আমি এঞ্জেলা মই এটা কথা মুহূৰ্তত ক'ব বিচাৰিছোঁ হয় চাওক আৰক্ষীয়ে এই মুহূৰ্তত যিটো এনকাউণ্টাৰ ঘটনা সংঘটিত হ'ল এই কথাখিনি ইতিমধ্যে অৱগত হ'ল যে কিন্তু এটা কথা মই দৰ্শকৰ উদ্দেশ্যে আকৌ এবাৰ ভালদৰে ক্লিয়াৰ কৰিব বিচাৰোঁ যে আৰক্ষীয়ে কিয় এনকাউণ্টাৰ কৰিবলগীয়া হ'ল বা আজিৰ যিটো ঘটনা সংঘটিত হ'ল এই ঘটনাটো কিয় সংঘটিত হ'বলৈ পালে কাৰণ হাতগাঁও আৰক্ষী থানা এখন গুৱাহাটী মহানগৰীৰ হাতগাঁৱত থকা যিখন আৰক্ষী থানা আছে সেই আৰক্ষী থানাখনৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ বিতৰ্ক চলি থাকে বিভিন্ন ধৰণৰ অভিযোগ চলি থাকে আৰু তাৰপিছত পৰহি নিশা এনকাউণ্টাৰ হৈছে কালি বা আজি ৰাতিপুৱাৰ ভাগত পুৱতি নিশাৰ ভাগত আৰু পৰহি নিশা যেতিয়া তেওঁৰ লগত থকা শ্বাহ আলমৰ লগত থকা এগৰাকী দাস নামৰ উপাধিৰ ঘৰত এটা 9mm পিষ্টল থকা বুলি শ্বাহ আলমে ইনপুট দিছিল আৰক্ষী গোটেই বিহুখন আপুনি মন কৰিব যে শ্বাহ আলম কিমান কি পৰ্যায়ৰ স্মাৰ্ট অপৰাধী এই গোটেই কথাখিনি তেওঁৰ প্ৰকাশ পায় কাৰণ তেওঁ যিটো চানমাৰী আৰক্ষী থানাত যিটো চেষ্টা কৰিছিল যে তেওঁ বাল্টিৰে ভঙা অংশৰে হাত কাটি তেওঁ প্ৰথমে হস্পিটেললৈ যাব আৰু হাস্পাতালৰ পৰা তেওঁ পলায়ন কৰাৰ এটা সুযোগ তেওঁ ল'ব কিন্তু তেওঁ সেইটোত ব্যৰ্থ হ'ল আৰু ব্যৰ্থ হোৱাৰ পাছত তেওঁ পুনৰ পৰিকল্পনা কৰিলে যে আৰক্ষীৰ বেহুৰ পৰা এইবাৰ পৰৱৰ্তী সময়ত কি ধৰণে মই পলাব পাৰিম বা কি ধৰণে ইয়াৰ পৰা ওলাই যোৱাটো সম্ভৱ হ'ব মোৰ কাৰণে তাৰপিছত তেওঁ জানে যে হাতগাঁও আৰক্ষীৰ কিছু দুৰ্বলতাৰ কথা বা হাতগাঁও আৰক্ষীৰ ক্ষেত্ৰত তেওঁ হয়তো পূৰ্বতেও খবৰ ৰাখিছিল কিছু কিছু গতিকে হাতগাঁও আৰক্ষী থানাৰ ক্ষেত্ৰত যিহেতু যথেষ্টখিনি বিতৰ্ক আছে বা যথেষ্টখিনি এই ধৰণৰ কিছু খবৰ আমি লাভ কৰি থাকোঁ গতিকে হাতগাঁও আৰক্ষীৰ থানাত যেতিয়াই তেওঁ পৰিল বা আৰক্ষীৰ জিম্মালৈ যেতিয়াই তেওঁ গ'ল তাৰপিছতেই তেওঁ যথেষ্ট সক্ৰিয় হৈ এই গোটেই প্লেনিংটো কৰা আৰম্ভ কৰিলে আৰু তাৰপাছত তেওঁ আৰক্ষীক এটা ইনপুট দিলে যে আৰক্ষীয়ে বিচাৰিছিল ৰঞ্জিত বৰাক যিটো পিষ্টলেৰে গুলিওৱা হৈছিল সেই পিষ্টলটো ক'ত সেই যিটো 9mmৰ বিশেষ যিটো পিষ্টল আছিল ৰঞ্জিত বৰাৰ হত্যাকাণ্ড সংঘটিত কৰা সেই পিষ্টলটো ক'ত তেখেতে তেতিয়া শ্বাহ আলমে আৰক্ষীক ইনপুট দিছে যে পিষ্টলটো আছে মোৰ এগৰাকী সতীৰ্থৰ ঘৰত এগৰাকী দাস নামৰ উপাধিৰ সতীৰ্থৰ ঘৰত আৰু তেওঁৰ ঘৰ ক'ত বুলি যেতিয়া আৰক্ষীয়ে সুধিছিল তেওঁ কৈছিল যে বতাহগুলি পাহাৰত তেওঁৰ ঘৰ পাহাৰৰ ওপৰত আৰু আৰক্ষীয়ে তেওঁক তেতিয়া নিশা প্ৰায় 12 বজাৰ পাছত মাজনিশা তেওঁক প্ৰায় 5-6জনীয়া এটা টীমে তেওঁক হেণ্ডকাফ লগাই
এই যে বতাহগুলি পাহাড় আছে, বতাহগুলি পাহাড়ৰ ওপৰলৈ লৈ গৈছিল নিশাৰ ভাগত, আৰু যিহেতু গাড়ীৰ কিছু ব্যৱস্থা তাত সকলো প্ৰান্তলৈ পাহাৰৰ গাড়ী নিয়াটো অসম্ভৱ, গতিকে কিছু সময় খোজকাঢ়ি যোৱা বা এই ধৰণৰ কিছু তেওঁলোকৰ গতিবিধি হয়তো হৈছিল। কিন্তু যি খবৰ আমাৰ হাতত আছে, সেই আৰক্ষীৰ বেষ্টনীৰ পৰাই প্ৰায় পাঁচ ছয়গৰাকী আৰক্ষীৰ বেষ্টনীৰ পৰাই শ্বাহ আলমে সেই নিশাৰ অন্ধকাৰৰ সুযোগ লৈ বা অন্ধকাৰৰ সুযোগ লৈ তাৰ পৰাই তেওঁ এক প্ৰকাৰ পলায়ন কৰাৰ কাৰণে তেওঁ সুযোগ বুজি চেষ্টা কৰিলে আৰু চেষ্টাত তেওঁ সফল হ'ল। আৰু তাৰপিছতেই আৰক্ষীৰ কাৰণে অতি লজ্জাজনকভাৱে এই বাতৰিটো সম্প্ৰচাৰ হ'ল যে হাতগাঁও আৰক্ষীৰ এটা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ পৰা এই ধৰণৰ শ্বাহ আলম তালুকদাৰৰ নিচিনা এগৰাকী দুৰ্ধৰ্ষ অপৰাধী, যিগৰাকী অপৰাধীয়ে আৰক্ষীৰ সন্মুখত বাৰে বাৰে প্ৰত্যাহ্বানৰ সৃষ্টি কৰি আহিছিল, তেওঁ পলাল বা তেওঁ আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ সক্ষম হ'ল। এইখিনিতে মই আৰু এটা কথা সংযোগ কৰিব বিচাৰিছোঁ, আপুনি যিগৰাকী দাস উপাধিৰ অভিযুক্তৰ কথা কৈছে তেওঁৰ নামটো মই সম্পূৰ্ণ উল্লেখ কৰি দিব বিচাৰিছোঁ। আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি তেওঁৰ নামটো হৈছে ভূপেন দাস, যিগৰাকী অভিযুক্তক বিচাৰি আচলতে শ্বাহ আলমক লগত লৈ সেই যাত্ৰা আৰম্ভ কৰিছিল, অভিযান আৰম্ভ কৰিছিল। আমি ঋষি আপোনাৰ কাষলৈ যাম, আমি কথা পাতি যাম এই সন্দৰ্ভত, আমি আমাৰ দৰ্শকসকলক আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।